প্রায় 14 বছৰীয়া প্ৰেমৰ সম্পৰ্কৰ বিয়া এখন আজি সাকসেছ হ'ব কাৰণে গৈ আছে আৰু মই আছো জোৰহাটত আপোনালোকে কালি ভিডিওটো চাই গমে পালে যে মই জোৰহাট আহিছিলোঁ গিভএৱে কনটেষ্টৰ ৰিজাল্টটো এনাউন্স কৰিবলে আৰু এতিয়া আছো জোৰহাটত আৰু মই কাৰ ঘৰত আছো সকলোখিনি দেখাম আপোনালোকক এতিয়া মেকআপ সেকআপ চলি আছে মৰু মানে 50% ড্রেছ পিন্ধিছো এতিয়া ড্রেছ ভালকে হোৱাই নাই মেকআপ সেকআপ কৰাই নাই বিয়া বুলি গলেতো আৰু আমাৰ ছোৱালীৰে মানে আৰু মেইন আৰু নেকি কয় তো হেই আৰু মেখেলা চাদৰ পিন্ধিছো অলপ বাকি আছে আৰু ভালকে পিন্ধা নাই হিমাশ্রী মেকআপ কৰি আছে জেএসএস আনস্ক্রিপ্টেড চেনেলৰ সত্তাধিকারী আপোনালোকে চিনি পাইছে কিন্তু মই এটা বৰ্তমান কথা কব পৰা অৱস্থা নাই বিকজ মই এটা মেকআপ লৈ আছো মেকআপ কৰি আছে তুমি কন্টিনিউ কৰি যোৱা আৰু এইফালে হিমাশ্রীৰ বা আছে একদম ডিফৰেন্ট কিন্তু দেই হিমাশ্রীৰ বা যেন লাগা নাই একদম ডিফৰেন্ট পৰিয়ালৰ আৰু আন আন সদস্যক দেখাইছো এইটো বা এটা আছে ধুনীয়াকে মোক হেল্প কৰিছে কাপোৰ পিন্ধাত আৰু এইফালে এটা বা আছে ধুনীয়া স্মাইলটো ধুনীয়া দেই মোক কাপোৰ পিন্ধাত ধুনীয়াকে সহায় কৰি দিছে আৰু এতিয়া মানে কৰি আছো আৰু মেকআপ আৰু ময়ো এতিয়া মেকআপ কৰিব বহি গলো বঢ়িয়াকে ফাইনেল লুকছটো হোৱাৰ পিছত দেখাম আৰু ইয়া চাওক মই ভিডিওটো কৰি দিছো কাৰণ আপুনি যেতিয়া এতিয়া ব্যস্ত মেকআপ লোৱাত মুনমি শইকীয়া মেকআপ আৰ্টিষ্ট এনেকৈ মেকআপ কৰিছে মানে চকু মেকআপ এনেকৈ কৰি দিছে এতিয়া ইনষ্টাগ্ৰামত কেনেকৈ কণ্টেক্ট কৰিব কৈ দিয়া ব্ৰাইডেল মেকআপ মুনমি মুনু অঁ মুনমি মুনু বুলি আছে যিসকলে মেকআপ ল'ব বিচাৰে মুনুবাৰ পৰা মেকআপ ল'ব পাৰে খুব বেছি ধুনীয়া মেকআপ কৰে আৰু মোকো ধুনীয়াকৈ সজাই দিছে আৰু এতিয়া আপুনি সজাই আছে তো এইফালে মেকআপ আর্টিস্টর মেকআপখিনি একবার দেখাই দিছো আৰু কিমান যে ভাল লাগি আছে ন মানে 14 বছৰীয়া প্ৰেমৰ সম্পৰ্ক এটা সাকসেছ হ'ব গৈ আছে 14 বছৰ ধেমালি নহয় আৰু কেনেকৈ কি কৰি ইমান বছৰ লাষ্টিং কৰিছিল মই কম আপোনালোকক বঢ়িয়াকে তো তাৰ কাৰণে ভিডিঅটো শেষলৈকে চাই থাকিব লাগিব একদম দৰা আহালৈকে মই ধুনীয়াকে কমপ্লিট দেখাম আৰু আৰু তিনিটা মেকআপ আৰ্টিষ্টে কৰিছে মানে মেকআপ বেলেগ হেয়াৰ ষ্টাইল বেলেগ কাপোৰ পিন্ধাই দিছে বেলেগে তো কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন কেনেকুৱা লাগিছে অনেষ্টলি কওঁনে বিয়াখনত সবচে ভাল লাগিছে মানে মানে এট্ৰাক্টিভ আৰু বোৱাৰী অ' বোৱাৰী ইমান ধুনীয়া পাইছে মই ফুল লুকছটো দেখাই দিওঁ মেকআপ আৰ্টিষ্ট হয় দেই অঁ এবাৰ ঘূৰি লাগিছে এবাৰ মই হিমাশ্রীৰ ফাইনেল লুকছ হৈ গ'ল ঘূৰি দিয়া বহুত কিবা কিবি আইটেম আছে যিখন লৈ লওঁ মই পদিনা চাটনি ভাল পাওঁ চালাড তিয়ঁহ গাজৰ আছে এইবিলাক নলওঁ মই দি আছো তোমাক গতিকে যিহেতু তুমি অতিথি গতিকে অতিথিক লুচি নালাগে দিয়া লুচি নাখাওঁ ভাতকে দিয়া অলপ মানে বিৰিয়ানী টাইপ আৰু এইটো মানে ঠিক বিৰিয়ানী ক'ব নোৱাৰা তুমি ভেজ পোলাও ভেজ পোল বাছ বাছ হ'ব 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 বাপৰে তুমি মোক দৈত্য বুলি ভাবছা নেকি হা দালি তারপর ড্রাই ভেজ এটা কাস্টার্ড লাস্টত লৈ লম কাস্টার্ড নুলো নিয়ে দিয়া খানা গে যা আপনার কেই নম্বর বার এবার দুই নম্বর আমার কইনাজনী হ্যাপি ম্যারিড লাইফ থ্যাংক ইউ আৰু ৰব মই এটা কথা সুধো 14 বছৰীয়া ৰিলেশ্যনশ্বিপ কেনেকৈ সাকসেছ কৰিলে বহুত দীঘলে কথা সুধো ইমান দিন ৰিলেশ্যন লাষ্টিং কৰাবৰ কাৰণে কি কৰিব লাগে মানে ৰজনীগন্ধা খোৱা পাৰ্মিশ্যন দিব যদি আপোনালোকৰ বয়ফ্ৰেণ্ডবিলাকে চাই তেনেহ'লে লাষ্টিং কৰিব ৰিলেশ্যনশ্বিপ আৰু 14 বছৰীয়া প্ৰেমৰ সম্পৰ্ক সাকসেছ কৰি আছে তো আপোনালোকেও কংগ্ৰেচুলেশ্যনছ দিয়ক শুভেচ্ছা দিয়ক আশীৰ্বাদ দিয়ক যাতে ভালে থাকে এতিয়া তো গিফট চিফ্ট দি দিলোঁ আৰু কইনাজনী এটা কথা কৈছে যে বিশ্বাস মানে 14 বছৰীয়া প্ৰেমৰ সম্পৰ্ক সাকসেছ কৰি আছে তো কিহৰ কাৰণে 14 বছৰ মানে ইমান লং টাৰ্ম আজিকালি ৰিলেশ্যনশ্বিপবিলাক নাথাকে আগৰ ৰিলেশ্যনশ্বিপবিলাকে আছিল আজিকালি খুব বেছি হায়েষ্ট চলিলেও 9 মাহ 1 বছৰ
আৰু ওপৰত আৰু নীতিকে কিছুমান হে মানে 100% ৰ মানে 5% হে হয় এনেকুৱা তো মানে কইনাজনী কৈছে যে বিশ্বাস লাগিব বিশ্বাস মানে সন্দেহত বহুত ৰিলেশনশিপ ব্ৰেকআপ হৈ যায় কিন্তু বিশ্বাসটো বহুত ডাঙৰ বস্তু বিশ্বাসত চলিলে মানে কিবা ভুল কৰিলেও যদি বিশ্বাস কৰে ন তেনে হলে হেই মানে ভুলটো মানে আৰু কৰিবলৈ ইচ্ছা না যায় যেতিয়া বারে বারে বিশ্বাস কৰি থাকিব এটো আপোনালোকে বিশ্বাস বিশ্বাসটো ৰাখিব আৰু সাকসেস যদি কৰিব মন আছে ৰিলেশনশিপ আৰু খুব এনেকুৱা কম ৰিলেশনশিপ আছে জিবিলাকৰ 12 বছৰ 13 বছৰ লাস্টিং কৰে তো হেবিলাকৰ কাৰণে এটা বস্তুয়ে ইম্পৰটেন্ট বিশ্বাস বিশ্বাসটো বহুত ইম্পৰটেন্ট কাৰণ আজিকালি কি হৈছে আজিকালি সব মানে মোবাইল ফকা হোৱাৰ পৰা মানে মোবাইল হোৱা মানুহবিলাক মোবাইলত এবিলাক কৰকীয়া সম্পৰ্ক কৰে বা কিবা কিবি বিয়া হোৱা পাছত বোৱাৰী বেলেগ বেলেগ পলাই যায় এনেকুৱা হৈছে আজিকালি সেই ৰিয়েল লাভটো সেই আগৰ যিটো লাভ আছিলে সেইটো নাই মানে গতিকে বিশ্বাসটো মেইন লগতে তেওঁক ৰেচপেক্ট কৰিব লাগিব ভালপোৱাজনক তেনেকৈ আৰু তেনেকুৱাই হয় আৰু বিশেষকৈ মই ইমান নাজানো তথাপি কৈছোঁ সেইটোৱে বিশ্বাস কৰিব লাগে আৰু এটা কথা আপুনি যদি আপোনাৰ প্ৰিয়জনৰ ওপৰত যদি আপোনাৰ কিবা সন্দেহ হৈছে প্ৰথমবাৰ বিশ্বাস কৰক তাইক জানি বুজিও বিশ্বাস কৰক বা সেকেণ্ড বাৰো বিশ্বাস কৰক থাৰ্ড টাইম যেতিয়া তাই সেই ভুলটো কৰিব বা তেওঁ সেই ল'ৰাজন বা ছোৱালীজনী সেই ভুলটো কৰিব তেতিয়া মানে আপুনি কৰা সেই বিশ্বাসৰ কথাটো মনলৈ আহিব যে মোকতো ইমান বিশ্বাস কৰে তো মই কিয় ইমান বিশ্বাস ভংগ কৰোঁ সেইটোৱে কথা বহুত আগৰে পৰা ভাল কথা কৈছে আৰু বিশ্বাসটো ৰাখিব লাগে কিন্তু এটা কথা বারে বারে ভুল করলে যে মাফ করব সেইটো নহয় মানে বারে বারে বিশ্বাস ভঙ্গ করব আর মাফ করে থাকবে সেইটো নহয় বারে বারে ভুল করলে সেইটো আদাত বলে কয় তো এটা লিমিটত হে হয় বস্তুবিলাক মানে বিরাট ধুনিয়াকে হাসি আছে দূরর পড়া বান্ধবী আমি সৌতে একেলগে খেলিছিলো একদম পুরা বালি খেলিছিলো আমি কা পেহী এইবিলাক খুব কাজিয়া লাগো পেহী হম মাহী হম সৰু বান্ধবী হয় তোমার লুকটো বড় ধুনিয়া লাগিছে চাও ঘুরি দিয়া বঢ়িয়া লাগিছে নিজে সাজিলা নে মেকআপ আর্টিস্টে সাজাই দিলে নিজে বা বঢ়িয়া এক আসল মানুহ কইনার বনিয়ে ইমান কষ্ট কৰি আছে মই দেখা নাই চাও লুকে ফেলে কইনার বান্ধবী আহিছে কাকু বা ময়ো বা বুলি কৈছো এবার ঠিয়া হৈ দিলে লুকসটো দেখাব পাৰিম ধুনিয়াকে বিয়াতো সবে বিয়াৰ বিয়াত সবে লুক চাব ঘুরি দিয়ক এবার ও ধুনিয়া লাগিছে কত বিয়া হৈছে হিমাশ্রীর বাপেক খুড়া আজি বহুত কষ্ট হৈছে চাগে কষ্ট হৈছে অলপ ছোৱালী বিদায় দিব বেয়া লাগি আছেনে একো নাই দিয়ক আহি থাকিব আৰু নেকি হাতত খালে আৰু ইয়াতে হিমাশ্ৰীহঁতে কি ধুনীয়া একদম টেকলিত দৈ দৈ চিৰা খাব দিলে কিন্তু দৈ চিৰা নাখাওঁ দৈ আৰু গুড় লৈছোঁ নিয়মবিলাক মানে প্ৰথমবাৰ দেখিছোঁ আৰু এনেকুৱা যেতিয়া দৰা আহে তেতিয়া গা ধুৱাই কিন্তু দৰা অহাৰ আগতে গা ধুৱাই কিন্তু আমাৰ মানে নিয়মবিলাক বেলেগ দৰা আহিব বুলি একদম ৰখি আছে আৰু মই গৰমতে থাকিব পৰা নাই অশান্তি লাগিছে একদম ইয়াৰে ওচৰতে মানে ভৱনটো য'ত আছে ইয়াৰে ওচৰতে মোৰ এটা কাজিন বা এজনী থাকে তো ৰাতিটো তাতে থাকি দিম তাৰপিছত কালি আমি এটা বেলেগ লোকেশ্যনত যাম সেইটো এতিয়া নকওঁ আপোনালোকৰ কাৰণে চিক্ৰেটকৈ ৰাখিছোঁ এতিয়া ধুনীয়া এটা লোকেশ্যনত যাম আপোনালোকক দেখাম তো এতিয়া বাহঁতৰ ঘৰলৈকে যাম আৰু আৰু একদম গৰমতে মই থাকিব পৰা নাই এনেকুৱা গৰম মানে আমাৰ সেইফালতকৈ অলপ বেছি গৰম পাইছোঁ নাজানো কিয় বা আৰু এই ঠাণ্ডা চাণ্ডা খাই পেলাই মানে গোটেই দিনটো পাৰ কৰি আছোঁ একদম গেলি গৈছোঁ গৰমত তো অলপ পিছতে যাম আৰু বিদায় দিম হিমাশ্ৰীকো বিদায় দিম আৰু বিয়াখনৰ পৰাও বিদায় ল'ম আৰু অলপ বেয়াও লাগি আছে কান্দিবা নেকি নাকান্দো বুলি ক'লেও কিন্তু কান্দা ওলাই আহে মানে মোৰ নিজৰ বাৰ বিয়া হৈছে ন তো মানে গম পাওঁ আৰু মানে বহুত দুখ লাগে আৰু দেই ভাইটি বিয়া যেতিয়া হৈছিল সেই পৰিস্থিতিখিনি মানে বহুত মানে বেয়া লাগে আৰু তো হিমাশ্ৰীৰো আহি আছে আৰু আৰু মানে ধৰক আধা ঘণ্টামান পিছত সেই মানে মুহূৰ্তটো আহি পৰিব একদম বিদায় দিয়া আহিল নেকি তো দৰাক চাই পেলাই যাই থাকিম আৰু প্ৰথমবাৰ পৰিয়ালৰ পৰা ইমান দূৰ না আপাৰ আছাম আহাই নাছিলো হায়েষ্ট নগাঁওলৈকে ইমান কষ্ট কৰি আহিছা সঁচাকে এইবিলাকক কয় ৰিয়েল ফ্ৰেণ্ড দিয়া পাঞ্চ দিয়া য়েছ
আপুনি কেতিয়া পিন্ধিলে এটো দেখাই নাছিলো ওয়াও ইমান ধুনিয়া লাগছে রাম কৃষ্ণ মুরতে তো ফাইনালি অপেক্ষার পিছত দড়া আহি পালে আৰু দড়া বেছি দূৰৰ নহয় ওচৰৰে আৰু দড়া আহা অলপ মুহূৰ্তটো আপোনালোকে চাই লওক আৰু আৰু মই দেখ চেক লৈ হাতত জুতা খিচি আৰু মই ফলাই দেখালা সাতৰ পিন্ধি যাই আছো আৰু সবকে বাই বাই কম ভাল লাগিলে কাৰণ ইমান দূৰৰ পৰা আহিলে সেইটো কাৰণে ভাল লাগিলে ইয়াখন বাই বাই কম কিন্তু মই দৰা চাম বুলি ভাবিছিলোঁ কিন্তু নহ'ল মানে মোৰ একদম অশান্তি লাগি যায় মানে অশান্তি মানে কি মোৰ কিবা কিবি অলপ প্ৰব্লেম হৈছে মানে সেইটো কাৰণে মানে নকৰিবা মোৰ বিয়া ক্লাব মই লৈ যাম গৰা হ'ব আৰু মোৰ বিয়াত নাচিব লাগিব আৰু বাই বাই হেনচাম লৰাটো দেখাম বাৰু নিশানৰ পৰা মই লম নিশান দিবি হা ভিডিঅ' ক্লিপছ দিবি মোক দৰা আহা দেখাম আৰু তই এতিয়া গাড়ীত উঠো নিবলৈ আহিছে ভিনদেউ বাই বাই উফ তো আহি পালোঁ বাহঁতৰ ঘৰত ইয়াতে কাজিন ছিষ্টাৰ আৰু ইয়াতে ৰাতিটো থাকিম তাৰপিছত কালি এটা ধুনীয়া ব্লগ আহিব আপোনালোকে দেখা পাব তো চাই থাকিব ব্লগটো মানে মানে কালিৰ কাৰণে আপোনালোকে অপেক্ষা কৰক কালি বহুত ধুনীয়া এটা জেগাত যাম আপোনালোকক দেখাম ধুনীয়াকৈ যিহেতু যোৰহাটত প্ৰথমবাৰ আহিছোঁ তো আপোনালোককো কিবা এটা ভাল লোকেশ্যন দেখাম বুলি ভাবিছোঁ আৰু তো এতিয়া একদম টায়াৰ্ড একদম ভাগৰ লাগিছে বহুত দিনটো বহুত মানে কষ্ট হ'ল কষ্ট মানে কি আৰু গৰম আছিল বহুত বেলেগ একো প্ৰব্লেম নাই বিয়াত গৈ ভালেই লাগিছে হিমাশ্ৰীহঁতৰ পৰিয়ালটো বহুত ভাল লাগিছে তো এতিয়া মই গা পা ধুই একদম ফ্ৰেছ বঢ়িয়াকৈ বায়ে বনাই থৈ দিছে মাছ চিকেন ঘৰৰে আৰু কচু মোৰ প্ৰিয় খাইছোঁ আৰু বঢ়িয়াকৈ